দোস্তো ওয়েলকাম টু মাই ইউটিউব চেনেল শ্যামছ ব্লগ। চ' আজি আহিলোঁ নদী পাৰলৈ, গাভৰু নদী। চ' এয়া আপোনালোকে চাব পাৰিছে পূৰা একদম পানী আহিছে। যিহেতু আৰু বাৰিষা বতৰত এটা ঢল আহে, চ' এই ঢলটো এতিয়া আজি বৈছে, সেইকাৰণে সিফালে গৰু আছে, গৰুবোৰ আনিব পৰা নাই। তাৰপিছত আৰু কেইটামান থাকিব, 3টামান ঢল আছে এনেকৈ পূৰা একদম উপচি পানী একদম পূৰা খেলি অহা, মানে এইটোক কয় গাভৰু মাৰ অলপ খং উঠিছে বুলি কয় আৰু, মানে এইটো পুৰণি তত্ত্ব আৰু। তাৰপিছত আৰু 2-3টামান ঢল আছে এনেকৈ আহিবলৈ। এটা আহিন মাহত দুৰ্গা পূজা উপলক্ষে আহিব, তাৰপিছত বিশ্বকৰ্মা পূজা এটাত আহিব বুলি এটা বিশ্বাস আৰু, কিয়নো প্ৰত্যেকবাৰে আহেতো, চ' অলপ মানে অনুমান কৰিব পৰা যায় আৰু। চ' গাইজ এয়া আমি ওচৰলৈ আহিলোঁ। তাৰপিছত পানীটো অলপ চাবলৈ নকৰিম, সেয়ে মাজত পূৰা গোটেই ঢৌ খেলি আহিছে। তাৰপিছত ইখন সংসাৰ ঈশ্বৰে সজিলে, যাবৰে পৰতে যাবি কিনো মতে, সংসাৰৰে মায়া এৰি মোৰ গুৰু, সংসাৰৰে মায়া এৰি এইখন সংসাৰ ঈশ্বৰে সজিলে। চ' গাইজ এয়াই হ'ল জীয়া গাভৰু নৈৰ সোঁত, আপোনালোকে চাব পাৰিছে মোৰ চেনেলটোৰ জৰিয়তে। চ' এয়া মধ্যসীমা, চ' যিখিনি সোঁত আপোনালোকক দেখাব পাৰিছোঁ, এয়াতো কমেই সোঁত, আপোনাৰ বহুতেই ডাঙৰকৈ সোঁত আহে, এইটো অলপ কমেই ধৰকচোন। তাৰপিছত মানে আৰু এটা কথা ক'ব লাগিব যে আমাৰ যিখন ঘৰ আছিল পুৰণা ঘৰ, চ' এই নদীৰ সিফালে যিবোৰ কাঁহী বন দেখিব পাৰিছে, সেই কাঁহী বনখিনিতে আছিলে। মানে আমাৰ গৰাখহনীয়া হ'ল, আমাৰ গৰাখহনীয়াৰ ফলত আমাৰ ঘৰ সিফালৰ পৰা উঠি আহিবলগীয়া হ'ল। তাৰপিছত এতিয়া আমি আছোঁ এইফালে, এই আপোনাৰ যিটো টং দেখাইছিলোঁ ফাৰ্ষ্টৰ ব্লক, তাৰ পিছফালে আছোঁ এতিয়া আমি বৰ্তমান। সেই দোস্তো এইখিনি হ'ল ঘাট পাৰ, যিটো পাৰ গৰম লাগিলে চাই ল'বলৈ মানুহ অসংখ্যক আহে আৰু। ত' আমিও আহিলোঁ আজি, ইমান গৰম দিয়া নাই, তথাপিও পানী চাবলৈ আহিলোঁ। ক'বলৈ গ'লে পানী চাবলৈ আহিছিলোঁ আৰু। এই আপোনালোকে ঢৌ যে দেখিব পাইছে যে, সেই ঢৌ বৰ। চ' সেই দোস্তো আজি এইখিনি আছিল। তাৰপিছত ভিডিঅ'টো দেখাবলৈ খুজিলোঁ যে গাভৰু নৈ এখন কেনেকৈ আহে ঢল বান। তাৰপিছত আৰু এয়া গৰাৰ খহি এইখিনি ইমানখিনিলৈকে আহি গ'ল, সেয়া বান্ধ দিয়া আছে। শিলগুটিবিলাক চাব পাইছোঁ যে এইবিলাক বান্ধ দিয়া হৈছিল। চ' ইঞ্জিনিয়াৰ যিটো মাথা মাৰিছিল, সেই ভবামতে নহ'লগৈ কিন্তু। চ' আকৌ এটা আহিম নতুন ভিডিঅ' লৈ, আপোনালোকে চাই থাকিব শ্যামছ ব্লগ। চ' আজি ভিডিঅ'টো ইমানেই, আকৌ এবাৰ চাই দিয়ক মোহনা নদীখনলৈ আৰু। চ' বাই বাই।